আজি টিয়কৰ পৰ্বতীয়া গাঁৱৰ নৱনিৰ্মিত নামঘৰ উদ্বোধন আৰু গুৰু আসন প্ৰতিষ্ঠাৰ এক অনুষ্ঠান অনুষ্ঠিত হয়। এই লৈ পুৱা উষা কীৰ্তন, পৰিৱেশ নিকাকৰণ, ধৰ্মধজ্জা উত্তোলন, স্মৃতি তৰ্পণৰ পাছতে শ্ৰী শ্ৰী কমলাবাৰী সত্ৰৰ মহিমাবাৰী সত্ৰাধিকাৰ শ্ৰী শ্ৰী ভৱকান্ত গোস্বামীয়ে আধ্যাত্মিক পৰিৱেশত গুৰু আসন প্ৰতিষ্ঠা কৰে আৰু তাৰ পাছত শৰাই প্ৰতিষ্ঠাৰ নাম প্ৰসংগ অনুষ্ঠিত হয়। তাৰ পিছত অঞ্চলৰ বিশিষ্ট শিক্ষাবিদ জিতেন বৰুৱাৰ সভাপতিত্বত এখনি মূল সভা অনুষ্ঠিত কৰে উদ্যোক্তাসকলে। উক্ত অনুষ্ঠানত অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল মুখ্য অতিথি, শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী, দক্ষিণপাট আশ্ৰমী সত্ৰৰ সত্ৰাধিকাৰ জগন্নাথ দেৱগোস্বামী, যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈ বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকি সভাৰ সৌষ্ঠৱ বৃদ্ধি কৰে। ইফালে ইয়াৰ পূৰ্বে টিয়কৰ পৰ্বতীয়া গাঁৱৰ 56 নং বুথৰ মন কী বাত অনুষ্ঠানত মন্ত্ৰীগৰাকী উপস্থিত থাকি দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ এই পদক্ষেপক আদৰণি জনায়। লগতে ৰাহুল গান্ধীৰ সম্পৰ্কত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত এয়া ন্যায়ালয়ৰ নিৰ্দেশন আৰু এয়া সকলোৱে মানি লোৱাটো উচিত বুলি মন্তব্য কৰে। এইটো আদালতৰ যিহেতুকে এটা বিচাৰ, আদালতৰ ৰায় মানি চলিবই লাগিব। গতিকে ইয়াত আৰু যিয়ে তেখেতসকলে কংগ্ৰেছে যিয়ে নকওক কিয়, কিন্তু আজিৰ তাৰিখত আদালতে এটা ৰায় দিছে, সেই ৰায়টোৰ ওপৰত ভিত্তি কৰিয়ে তেখেতৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰা হৈছে লোকসভাৰ তৰফৰ পৰা। গতিকে মই ভাবোঁ যে ইয়াত আকৌ বেলেগ কথা আহিবই নোৱাৰে। অসম আদিত্য টিয়ক।